egoraki Mumbaiir gadi gaukar buli khei kheloi goraki kokhom cricket khon thai amar Akhomor senior dolot teu stan dise iar agote jetia Mustaq Ali Soyed Mustaq Ali T20 khel hoisil tetia korobar pra ei Marathi kheloi jonok ani teu Akhom dolot stan disile mur pisphale ei jon je ase teu Sumit Gadi Gaukar teu boyos hol 31 bosor teu 1992 sonot teu jonmo hoisile Mumbai ajileke teu koto debut koribo para nai Mumbai aro Maharashtra kunobai Akhomoleke loi ahise Akhomor ahise asolote Reserve Bankot teu sakori kore aro Akhomor ohar pisot teu kite Akhomia buli Akhomor pra khelaise Mustaq Ali Soyed Mustaq Ali teu kheluar pisot hei somoyote rajyo juri tibro protikriya srishti hoisile je wicket keeper ejon batsmanok Akhom dolot kio chance dise teu nijabobia Mumbai ba Maharashtra dol ase teu khelibo para koi tat kio teu 31 bosor boyosoleke debut koribo para nai tene dhoroner gutei Akhomot protikriya srishti howar pisot tar pisot teu etia one day ji Chandigarhot Bijoy Hazare khel hobo talike teu akou punor Akhom dolot stan dise gotike ei bitorkito kheluai goraki kene dhoroner stan diak loi etia tibro protikriya srishti hoise Akhomor suke kone hokolu hokolue asolote kobo bisarise je Akhom jehetu Akhomia kheluir babe eta somoy asile tetia Akhomor 11 goraki kheluai nasile gotike hei somoyot ami je Chandrakant Pandit ba ekke je Arun Kumar ba titere dhoroner Satish ba aru apunar Sadgopan Ramesh Jacob Martin Hokaito Zimomi ene dhoroner bahiror kheluai anisile kina aje Akhom cricket honthai 2023 sonot eta nijor bhorir upor thiyo dibo pora hoise Akhomor 5 goraki koi wicket keeper batsman ase tere khetor ei Gadi Gaukar bole egoraki kheluai Mumbai pra ani Akhom dolot stan dialoi birup protikriya srishti hoise aru tene khetor hokolue asole Akhom cricket honthar kormokandot aji rajyo juri protikriya srishti hoise hokolue ei kotha gorihona dise eke mukhe karon ko iar agote jetia Akhom cricket honthat Bikash Boror ras choli asil tere hokolue jane hokolue interview disile prakton cricketar hokole je iat ji hokol bahiror kheluai ahe teuloke Soiraj Bahutule hok ba Jacob Martine hok Jacob Martine hemar amang interview disile je iar pra Akhom cricket honthai amar pra commission loi mane moi apnalogok bhal dhorone bujai disu je Soyed Mustaq Ali T20 khelile lakh lakh toka pai ba tar pra apunar Bijoy Hazare khelile BCCI pra lakh lakh toka pai so aru Ranji Trophy khelile lakh lakh toka pai gotike sarbomut jiman lakh toka pai ei je apnar match fees ei match fees or pra bohu khini percentage Akhom cricket honthak he somoy dibo lagisil buli Jacob Martine amak joraisile gotike okol Jacob Martine noy tetia Sadgopan Rameshyo khelisile ba tetia Satishe khelisile je Arun Kumare khelisile apnar tene dhorone jotheshto khini khelui he somoy bohiragoto khelui Akhomot professional khelui hisabe khelisile gotike tar pisot Bikash Boror rajor jeta obokhan ghotile Akhom cricket honthak jeta notun mukhor manu ahile tetia teuluke jobar eta teuluke resolution loisile je ami bohiragoto khelui Akhom dolot stan nidiu gotike he resolution nijei loisile nijei bhangise etia teuluke Akhomor cricketor senior dolot aji 5 goraki ka amar wicket keeper batsman amar Kunal Shoikia amare Eric Roy amare Abhishek Thakuri amare Wasikur amare Rishikesh Tamuli thokar pisot etia ei goraki khelui stan dise gotike ei khetrot aji ekangkho prakton cricketare hok ba ekangkho hongbad madhyomor luke hok ba ji dhorone aji jatiyo songothon teuluke kintu mounobrot dharon korise ei khetrot amak aji ratipuao sarijon byaktie teuluke interview disile aru teuluke amak kobo bisarisile je maje somoy jeneke Guwahatir IPL ba ji dhorone antarashtriya match hoy tare complimentary 4.5ta pasor babe ei dhorone hokolue mounobrot dharon korise niki kintu ami teneke nabhabu jodio raije aji tenekua kotha kobole baddho hoise ei khetrote moi koisu je aji hokolu raije teuluke agbari oha usit karon kyo gutei BCCI Bharatborkhor hokolu rajyor karone aji eta hukke hukke koi teuluke ranji dol gothon koribo para koi affiliation dit hoise aji jodi Punjabi bilakor karone Punjab dise aji thik teneke Keralar karone Kerala dise aji Tamil bilakor karone Tamil Nadu dise aji thik Marathi ma Mumbai lokokolor karone Mumbai ar Maharashtra dise Gujaratok tu tini khon dise Saurashtra ase Boroda ase Gujarat ase aji thik tene dhorone Akhom Akhomiar karone Nagalandor team tu Nagalandor karone Sikkimor manu bilakor karone Sikkim dol tu Bongor karone Bongo dol tu gotike tar majotu agote jetia 90 dohok loike jeta Bharatborkhor ei rajyik dol bilak shoktihali nasile tira bohiragoto khelui aji Sunil Gavaskar lorai Rohan Gavaskar Bengalore pa debut korisile tetia eku dahor kotha nasile kintu etia 2023 son aji jetia Akhome aji bench strength ase amar aji benchot bohibo para player ase aji mul dolok khelibo para player ase gotike tar pisot ei Gadi Gaukaror ki proyojon ase Gadi Gaukare joa bigoto Mustaq Alit eta half century marar bahire baki hokolote byartho hoisile gotike tar pisot teu kyo hujuk dise aji ei hujuk tu jodi Akhomia khelok dile hetin hei khelui jone match fees por logote teu ji certificate pale hoy Soyed Mustaq Alir certificate aji Bijoy Hazare certificate Ranji Trophy certificate hei certificate re hei lora jore sakori pale hetin ba sakori thoka lora jonor promotion hol hetin kintu hei kam tu nokori ei bohiragoto khelui goraki aji ami eta oti dukhor bikhoy jeti ami krida hangbari hisabe gote Bharatborkho ami ghuri puru aji moi apnalok
উদাহরণ দি কইছো যদি মই বঙ্গলৈকে যাও তেতিয়া মই ইডেন গার্ডেনত সোমাবলৈ নিদিব খেলাটো দূৰৰ কথা আজি যদি মই দিল্লীলে যাও অরুণ জেটলি ষ্টেডিয়ামত সোমাবলৈ নিদিব দিল্লীত মোৰ হৈ ৰিপ্ৰেজেন্ট কৰাটো দূৰৰ কথা আজি যদি পাঞ্জাবলৈ যাও মোহালি ষ্টেডিয়ামত মোক সোমাবলৈ নিদিব যদি মোহা পাঞ্জাবৰ হৈ ৰিপ্ৰেজেন্ট কৰাটো দূৰৰ কথা মই মুম্বাই বা তামিলনাডুৰ কথা মই নকওঁই গতিকে কেনে ধৰণে আজি অসমৰ বৰখাপাৰা ষ্টেডিয়ামৰ সন্মুখত যদি আমি যাও তেতিয়া বৰখাপাৰা ষ্টেডিয়ামক আমাক অনুমতি নহওঁকে সোমাব নিদিয়ে গতিকে আমাৰ নিচিনা সৰ্বসাধাৰণ লোক সাংবাদিককো যদি সোমাব নিদিয়ে তেতিয়া এইজন ল'ৰাক কেনেকৈ সোমাব দিছে এইজন ল'ৰাই তেওঁ মই পুনৰবাৰ কৈছোঁ তেওঁ মহাৰাষ্ট্ৰৰ মুম্বাইত জন্ম তেওঁ 1992 চনত জন্ম আজি যদি দিন ইয়াৰ হিচাপত যদি হিচাপ কৰে তেওঁ 31 বছৰ বয়স মই ধৰি ল'লোঁ যে গাদী গাঁওকাৰ এগৰাকী বিখ্যাত খেলুৱৈ বা প্ৰতিভাৱান খেলুৱৈ তেনেহ'লে 31 বছৰলৈকে তেওঁ ডেবিউ কিয় কৰিব পৰা নাছিলে ৰঞ্জিত ট্ৰফিত গতিকে ৰঞ্জিত ট্ৰফিত যে ডেবিউ কৰিব নোৱাৰা খেলুৱৈ এজনক অসমত ডেবিউ কৰাৰ অন্তৰালৰ গভীৰ ৰহস্য কি এই ৰহস্যৰ কথা আমি বিভিন্নজন আমাক ভাল পোৱা অসম ক্ৰিকেট সন্থাৰ বা প্ৰাক্তন ক্ৰিকেটৰ লগত আমি কথা বতৰা পাতিছিলোঁ তেতিয়া তেওঁলোকে আমাক জনাইছিলে দাদা ইয়াত এজন প্ৰাক্তন ৰঞ্জি ক্ৰিকেটাৰ আছে তেওঁৰ বুকুৰ কুটুম হ'ল এই গাদী গাঁওকাৰ গতিকে সেই বুকুৰ কুটুমজনে হয়তো কিবা তেওঁৰ অতি ৰহস্য থাকিব পাৰে যে তেওঁক এই বাৰে বাৰে মুস্তাকত খেলোৱাৰ পিছত বিজয় হাজাৰত খেলাইছে গতিকে মই অসম ক্ৰিকেট সন্থাৰ যি সভাপতি নাহৰকটীয়া সমষ্টিৰ বিধায়ক তৰংগ গগৈ আপুনি এইবোৰ কথা জানেনে নাজানে নে আপোনাক নজনাকৈয়ে এনেধৰণে মাৰাঠী মহাৰাষ্ট্ৰ মুম্বাইৰ গাদী গাঁওকাৰে অসম দলত স্থান লৈছে বহুতে ক'ব বিচাৰিছে তেওঁ লোকেল প্লেয়াৰ কেনেকৈ তেওঁক লোকেল সজাব বিচাৰিছে জানে যে তেওঁ মহাৰাষ্ট্ৰৰ পৰা আহি তেওঁক ৰিজাৰ্ভ বেংকলৈকে ট্ৰেঞ্চফাৰ লৈ আহিছে গুৱাহাটী তাৰপিছত গুৱাহাটী টাউন ক্লাবৰ পৰা গুৱাহাটী ক্ৰীড়া সন্থাত তেওঁক খেল খেলিবলৈ দিছে তাৰপিছত তেওঁক কৈছে তেওঁ বোলে অসমীয়া আমি ইমান মূৰ্খ নেকি আমি আমি প্ৰতি মুহূৰ্তত আমি প্ৰতিখিনি খবৰ ৰাখোঁ যে তেওঁক ক'ত কেনেকৈ কিয়ালৈকে আহিছে আজি আমাৰ অসমৰ খেলুৱৈ এজনক আজি বাহিৰাগত এখন ৰাজ্যৰ পৰা যে যি এই সময়ত ৰিপ্ৰেজেণ্ট কৰিবলৈ পাৰ্মিশ্যন নিদিয়ে আজি বহু খেলুৱৈ গোৱালৈকে গৈছিল গোৱাত খেলিব নিদিলে তাৰ পৰা ঘূৰাই পঠাইছিলে গতিকে কাৰণ কিয় গোৱাখন গোৱাৰ খেলুৱৈৰ কাৰণে গোৱাখন অসমৰ খেলুৱৈৰ কাৰণে নহয় ঠিক তেনেকৈ অসমখন মাৰাঠী খেলুৱৈ বা আমাৰ বংগৰ খেলুৱৈৰ কাৰণে নহয় অসমত থকা অসমীয়া খেলুৱৈৰ বাবে আমাৰ ইয়াতেতো আবুনা সিং আহমেদে খেলিছে আমাৰ ইয়াতেতো ৰাহুল সিঙে খেলিছে আমাৰ ইয়াতে থকা যিকোনো ভাষা ভাষী যিকোনো জনগোষ্ঠীয় ল'ৰা বা ছোৱালীয়ে তেওঁলোকে অসম দলক ৰিপ্ৰেজেণ্ট কৰে তেতিয়াতো কোনো আপত্তি কৰা নাছিলে কিন্তু গাদী গাঁওকাৰ বোলা ল'ৰাজনক কোনোপধ্যে ৰাইজে গ্ৰহণ নকৰে আৰু এই ক্ষেত্ৰত আজি সকলোৱে একেমুখে ধিক্কাৰ দিছে তেওঁলোকে যদিও কোৱাৰ্টাৰ ফাইনেলত এই হাফ চেঞ্চুৰী কৰিছিলে কিন্তু ছেমিফাইনেল পাইছিলে ছেমিফাইনেলত ভাল খেলিব নোৱাৰিলে যোৱা মুস্তাকালিত আৰু এই খেলুৱৈজনক অন্তৰ্ভুক্তিৰ আঁৰৰ যি এগৰাকী প্ৰাক্তন খেলুৱৈৰ গভীৰ ৰহস্য লুকাই আছে বুলি কৈছে তেনে ক্ষেত্ৰত মই এটা প্ৰশ্ন কৰোঁ যে ইয়াত যে নিৰ্বাচক যে আছে অসম ৰঞ্জিত দলৰ নিৰ্বাচক বা ছিনিয়ৰ নিৰ্বাচক তেওঁলোকে কি শুই থাকে নেকি তেওঁলোকে নাজানে নেকি যে ইয়াত যে অসমৰ যে উইকেট কিপাৰ বেটছমেন যে আছে তেওঁলোকে নাজানে যদি মই নামবোৰ এবাৰ কৈ দিওঁ আজি এৰিক ৰয় আছে কুণাল শইকীয়া আছে অভিষেক ঠাকুৰী আছে ঋষিকেশ তামুলী আছে ৱাছিকুৰ আছে গতিকে এওঁলোকে খুব ভাল ধৰণে পাৰফৰ্মেঞ্চ কৰি আছে তেওঁলোকৰ যে জীৱনবোৰ যে ধ্বংস কৰি দিলে বহিৰাগত এগৰাকী খেলুৱৈ আহি এই ক্ষেত্ৰত আমাৰ জাতীয় সংগঠনবোৰ ক'ত গ'ল যি জাতীয় সংগঠনে শাৰদীয় দুৰ্গা উৎসৱৰ সময়ত পূজ বুলি লিখাৰ সময়ত যেতিয়া বেংগলী ভাষাত লিখাৰ কাৰণে সেইবোৰ ফালি দিছিলে ক'লা ৰং মাৰি দিছিলে সেই জাতীয় সংগঠনবিলাক ক'ত শুই আছে আজি তেওঁলোকে কিয় আপত্তি কৰা নাই মহাৰাষ্ট্ৰ মুম্বাইৰ পৰা আহি অসম দলত চান্স লোৱা এই সুমিত গাদী গাঁওকাৰৰ অন্তৰ্ভুক্তিৰ ক্ষেত্ৰত কিয় প্ৰতিবাদ কৰা নাই অসম ক্ৰিকেট সন্থাৰ বিৰুদ্ধে বহুতে এই ক্ষেত্ৰত আমাক ক'ব বিচাৰিছে যে এই জাতীয় সংগঠনবিলাককো যেতিয়া আন্তঃৰাষ্ট্ৰীয় মেচ আহে তেতিয়া 5খন 10খন কমপ্লিমেণ্টেৰী পাছ লাগে আৰু সেই পাছ নাপাব বুলিয়ে এতিয়া তেওঁলোকে প্ৰতিবাদ কৰা নাই কিন্তু আমি নাভাবোঁ আমি এতিয়াও ভাবিছোঁ যে সেই সংগঠকসকলে তথাকথিত জাতীয় সংগঠনবিলাকৰ যিবিলাক নেতা আছে তেওঁলোকে অসম ক্ৰিকেট সন্থাৰ বৰমূৰীয়াসকলৰ কাণত এই কথাটো পেলাব আৰু আপত্তি কৰিব যে আপোনালোকে বহিৰাগত মুম্বাইৰ পৰা অহা এই মাৰাঠী খেলুৱৈ যি সুমিত গাদী গাঁওকাৰ 31 বছৰীয়া তেওঁৰ জেগাত আমাৰ অসমৰ নৱাগত খেলুৱৈ টেলেণ্টেড প্লেয়াৰক চান্স দিয়ক গতিকে তেওঁলোকেও আপত্তি কৰিব বুলি আমি আশা কৰিছোঁ আৰু যিহেতু অভিভাৱকসকলো মোৰ লগত বহুতে যোগাযোগত আছে বা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লোকসকলে এই ক্ষেত্ৰত প্ৰতিবাদ কৰিছে তেনে ক্ষেত্ৰত মই সকলোকে এপেক্স কাউন্সিল অসম ক্ৰিকেট সন্থা আপোনালোকেও ক'ব বিচাৰিছোঁ আপোনালোকে এজন প্ৰাক্তন ৰঞ্জী ক্ৰিকেটাৰৰ যি জাল এই জালত আপোনালোকে ভৰি নিদিব আপোনালোকে চিৰদিনৰ কাৰণে অসমৰ ৰাইজে আপোনালোকক বেয়া পাব আপোনালোকৰ এই যে নামৰ পিছফালে কলা দাগ লাগি থাকিব যে কিয় আপোনালোকে এই গাদী গাঁওকাৰ বোলা এজন প্লেয়াৰক খেলিবলৈ দিলে কাৰণ আমাৰ অসম ক্ৰিকেট সন্থাটো একো লাভ নহয় না তেওঁক দিয়াৰ ফলত যি মেচ ফিজ পাব এই মেচ ফিজ তেওঁ লৈ যাব ইয়াৰ ফলত যি চাৰ্টিফিকেট 3খন পাব এই চাৰ্টিফিকেট তেওঁ লৈ যাব গতিকে আজি 2023 চনত আমি নিজৰ ভৰিৰ ওপৰত থিয় দিব পৰা হৈছোঁ অসম ক্ৰিকেট সন্থাৰ দলে তেনে ক্ষেত্ৰত বহিৰাগত অসমৰ বাহিৰৰ খেলুৱৈ আমাক নালাগে আজি চাওক ভাল পাৰফৰ্মেঞ্চ কৰাৰ পিছতো আমাৰ ৰিয়ান পৰাগক যি ধৰণে আজি চান্স নাপালে কিন্তু মুম্বাইৰ চিফ ছিলেক্টৰ থকাৰ কাৰণে অজিত আগৰৱাল থকাৰ কাৰণে আজি মুম্বাইৰ শিৱম দুবে আজি সেই দলত স্থান পাইছে গতিকে অসম আৰু অসমীয়াৰ বা পূৰ্ব উত্তৰৰ খেলুৱৈৰ আজি মৰ্যাদা নাই ভাৰতবৰ্ষত সেই কথাটো আজি প্ৰমাণ কৰি দিলে তেনেহ'লে মুস্তাকালিৰ নিচিনা টুৰ্ণামেণ্ট পাতাৰ কোনো প্ৰয়োজনে নাছিলে বিচিচিয়াৰ মুস্তাকালি টি20 ফৰ্মেটৰ এখন আগশাৰীৰ খেল তাত 5খন 10 ৰাণ মাৰিছিলে উইকেট লৈছিলে
ফিল্ডিং ভাল কৰিছিল তাৰ পিছতো কিন্তু ভাৰতীয় দলত স্থান নাপালে তেনে ক্ষেত্ৰতে মুম্বাইৰ লড়াইজনে আমাৰ জায়গা লৈ ললে মুম্বাইত শিবম দুবে আমাৰ অসমৰ ৰিয়ান পৰাগৰ ঠাইটো লৈ ললে আৰু সেই সময়তে আমি এগৰাকী মুম্বাইৰ খেলুৱৈ গানি আজি অসম দলত ৰঙা দলিছা পাৰি দিছো সুন্দৰ কৈতে খেলিবলৈ চান্স দিছো অহা কাইলৈ পাৰিলে আমি কেপ্টেনেই দিম গটিকে এই যে গভীৰ সক্ৰান্ত এই সক্ৰান্তৰ ক্ষেত্ৰত সমগ্ৰ অসমৰ ৰাইজে বেয়া পাইছে সকলোৱে মাৰ বান্ধি থিয় হৈছে গটিকে আমি আশা কৰিছো অদূৰ ভৱিষ্যতে গটিকে আজি অসম দলটো বিজয় হাজাৰে খেলিবলৈ চণ্ডীগড় গৈছে চণ্ডীগড়ত বিজয় হাজাৰে খেলিব আশা কৰিছো অসম দলে ভাল খেলক কিন্তু আমাক আমি বেলেগৰ পিঠাৰে নিজৰ বিহু নাপাতো আমি আমাৰ ঘৰত আমি বহিৰাগত খেলুৱৈৰে আমাৰ অসম দলক আমি গঠন কৰাৰ নিবিচাৰোঁ গতিকে মই কৈছো সুমিত গাদিগাঁওকাৰ নামৰ খেলুৱৈগৰাকীক আঁতৰাই দিয়ক আৰু অসমৰ খেলুৱৈক আমাৰ অসম দলত স্থান দিয়ক ধন্যবাদ।